নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ সকলোকে আদৰণি জনাইছোঁ। আহক আজি বনাওঁ অমিতাৰ সালাড। অমিতাৰ সালাড বাৰু আপোনালোকে খাইছেনে? যদি খোৱা নাই এবাৰ এই পদ্ধতিৰে বনাই খাই চাবচোন, খুবেই সোৱাদ লগা হয় এই সালাড। আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। অমিতাৰ সালাড বনাবলৈ অমিতা এটাৰ এফাল ল'ব লাগিব। অমিতাটোৰ বাকলিখিনি ভালকৈ আঁতৰাই ল'ব। যদি মোৰ এই ৰেচিপিটো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। অমিতাৰ বাকলিখিনি আঁতৰাই লোৱাৰ পিছত ভালকৈ পিহনাত পিহি ল'ব লাগিব। বিলাহীটো কাটি ল'ব। এতিয়া এটা চপাৰত কাটি লোৱা বিলাহী, কাটি লোৱা পিঁয়াজখিনি দি দিব আৰু চপ কৰি ল'ব লাগিব। পেন এখন গৰম কৰি ল'ব আৰু তাত কেইটামান বাদাম শুকানে ৰোষ্ট কৰি ল'ব। এতিয়া বাদামকেইটা খুন্দনাত অলপমান খুন্দি ল'ব লাগিব। এতিয়া এটা বাটিত ৰুকি লোৱা অমিতাখিনি দি দিব। আৰু চপ কৰি লোৱা বিলাহী আৰু পিঁয়াজখিনি দিব। অলপমান ধনিয়া পাত মিহি মিহিকৈ কাটি দি দিব। কেঁচা জলকীয়া দুটা মিহিকৈ কাটি দি দিব। আপোনালোকে বেছি জ্বলা খালে বেছিকৈও দিব পাৰিব। আৰু এটুকুৰা নেমুৰ ৰস দিব লাগিব। সোৱাদমতে নিমখ দিব আৰু সৰিয়হৰ তেল দিব আৰু শেষত খুন্দি লোৱা বাদামৰ টুকুৰাখিনি দি ভালকৈ মিহলাই ল'ব। এয়া অমিতাৰ টেষ্টি সালাড ৰেডি হৈ গ'ল। আৰু অলপমান বাদাম শেষত দি দিব। যদি ৰেচিপিটো ভাল লাগে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।